ডিগবৈ ৰিফাইনেৰীৰ শোধন ক্ষমতা পইণ্ট ছিক্স ফাইভ মিলিয়ন মেট্ৰিক টনৰ পৰা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ওৱান মিলিয়ন মেট্ৰিক টনলৈ এক্সপাঞ্চনৰ প্ৰজেক্টৰ আধাৰশিলা স্থাপন কৰিব আৰু এই প্ৰজেক্টটোত ভাৰত চৰকাৰৰ তেল আৰু প্ৰাকৃতিক গেছ বিভাগে আৰু আই অ' চিয়ে সাতশ আঠষট্টি কোটি টকা ব্যয় কৰিব সেইদিনাখনেই গুৱাহাটী শোধানাগৰৰো শোধন ক্ষমতা ওৱান মিলিয়ন মেট্ৰিক টনৰ পৰা ওৱান পইণ্ট টু মিলিয়ন মেট্ৰিক টনলৈ যিটো সম্প্ৰসাৰণৰ প্ৰস্তাৱ আছিল তাৰো আধাৰশিলা সেই প্ৰকল্পৰো আধাৰশিলা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই স্থাপন কৰিব ইয়াৰ ফলত পাঁচশ দহ কোটি টকা অসমত নতুনকৈ ব্যয় হ'ব আৰু সাতশ আঠষট্টি কোটি টকা আৰু পাঁচশ দহ কোটি টকা ব্যয়েৰে ডিগবৈ আৰু গুৱাহাটী শোধানাগৰৰ সম্প্ৰসাৰণ অসমৰ অৰ্থনীতিত এক সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব ইয়াৰ উপৰিও তেল আৰু প্ৰাকৃতিক গেছ বিভাগে বেতকুছিত থকা তেওঁলোকৰ যিটো টাৰ্মিনেল আছে তাৰো তেওঁলোকে এক্সপাঞ্চন কৰিব আৰু তাৰ বাবেও দুশ সাতসত্তৰ কোটি টকা ব্যয় কৰিব বাৰাউনীৰ পৰা নুমলীগড়লৈকে আমি বহুত ভাষণত কওঁ যে অসমৰ মানুহৰ বহুদিনে এটা অভিযোগ আছিল যে অসমৰ পৰা তেল আৰু গেছ বাৰাউনীলৈ লৈ যোৱা হয় সি সত্য আছিল এসময়ত ইতিহাসৰ শুধৰণি বুলিও ক'ব পাৰোঁ বা আমি এক অসমৰ প্ৰতি ডাঙৰ উপহাৰ বুলি ক'ব পাৰোঁ যে এতিয়া বাৰাৱনীৰ পৰা গুৱাহাটীলৈ তেল আৰু গেছ আহিব পৰা এটা পাইপলাইন যি ইমান দিন নিৰ্মাণ হৈ আছিল তিনি হাজাৰ নশ বিৰান্নব্বৈ কোটি টকা ব্যয় কৰাৰ পিছত ই প্ৰস্তুত হৈ উঠিছে এই প্ৰকল্পটোৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব ছেকেণ্ড ফেজত ই গুৱাহাটীৰ পৰা নুমলীগড়লৈকে যাব বৰ্তমান বাৰাউনীৰ পৰা গুৱাহাটীলৈ গেছ পৰিবহণ কৰা এই পাইপলাইনডাল তিনি হাজাৰ নশ বিৰান্নব্বৈ কোটি টকাৰে নিৰ্মাণ কৰাৰ পিছত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তাৰ শুভ উদ্বোধন কৰিব ইয়াৰ উপৰিও বঙাইগাঁও আৰু গুৱাহাটী ৰিফাইনেৰী খাৰুৱা তেলৰ পৰিমাণ বৃদ্ধি কৰাৰ বাবে যিহেতু মই এক্সপাঞ্চনৰ কথা কলো যে ওৱানৰ পৰা ওৱান পইণ্ট টু মিলিয়ন মেট্ৰিক টন হ'ব বাৰাউনীৰ পৰা গুৱাহাটীলৈকে তেল আগতে উল্লেখ কৰা মতে গুৱাহাটীৰ পৰা বাৰাউনীলৈকে তেল গৈছিল এতিয়া বাৰাউনীৰ পৰা গুৱাহাটীলৈ তেল ঠেলি পঠিয়াবৰ বাবে এটা পাম্পিং ষ্টেচনো অইল ইণ্ডিয়া লিমিটেডে পাঁচশ বাসত্তৰ কোটি টকা দি নিৰ্মাণ কৰিছে তাৰো শুভ উদ্বোধন হ'ব অৰ্থাৎ এতিয়া খাৰুৱা তেলৰ উভটনি সোধ অসমলৈ আৰম্ভ হ'ব ইয়াৰ উপৰিও দুলীয়াজানৰ পৰা ডিগবৈ ৰিফাইনেৰীলৈকে এক্সপাঞ্চনৰ পিছত খাৰুৱা তেল যাতে পঠাব পাৰে অইল ইণ্ডিয়া লিমিটেডে আন এটা স্পাৰ লাইন পাম্পিং ষ্টেচন তেখেতসকলে নিৰ্মাণ কৰিছিল একাৱন্ন কোটি টকাৰে তাৰো শুভ উদ্বোধন হ'ব